আজি দুবৰিহঁতৰ ঘৰলৈ যাম বুলি ভাবিছিলোঁ। তোমাৰ সময় হ'ব নেকি? আজি নোৱাৰিম নহয়, মোৰ জৰুৰী কাম এটা আছে। আৰু তুমি যদি যোৱা তেনেহ'লে ড্ৰাইভাৰ পঠাই। তয়ো যে মানুহ আৰু নতুনকৈ বিয়া পাতিছে, নতুনকৈ বিয়া পতা মানুহক খবৰ কেনেকুৱা বুলি সোধে নেকি? দুপৰি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 আৰু 11:30।